নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুকলৈ আপোনাক স্বাগতম এটা খুব গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো আপোনালোকৰ সন্মুখলৈ হেয়া হৈছে চন্দ্ৰযান 3 চন্দ্ৰযান 3ৰ কথা সকলোৰে মনত আছে 23 আগষ্টত চন্দ্ৰযান 3 অৱতৰণ কৰিছিল চন্দ্ৰপৃষ্ঠত জোনবাইৰ দেখত নতুন ইতিহাস ৰচিছিল ভাৰতে মহাকাশৰ বুকুত সোণালী আখৰেৰে নিজৰ নাম লিপিবদ্ধ কৰিছে ভাৰতে 23 আগষ্টৰ অৱতৰণৰ পিছত আজি পুনৰ চন্দ্ৰযান 3ৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন 23 আগষ্টত অৱতৰণৰ পিছত 24 আগষ্টত লেণ্ডাৰ বিক্ৰমৰ গৰ্ভৰ পৰা ৰোভাৰ প্ৰজ্ঞান ওলাই আহিছিল ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠত বিচৰণ কৰিছিল প্ৰমাণ কৰিছিল মহাকাশ গৱেষণাত ভাৰতৰ দক্ষতা আৰু সামৰ্থ্যৰ কিন্তু 12 দিন পিছতেই ৰোভাৰ প্ৰজ্ঞানক শ্লিপ মোডত ৰখা হৈছিল তাৰ এদিন পিছত লেণ্ডাৰ বিক্ৰমকো শ্লিপ মোডত ৰখা হয় কাৰণ চন্দ্ৰত আৰম্ভ হৈছিল নিশা চন্দ্ৰত এটা নিশা মানে পৃথিৱীত 14টা দিন গতিকে এই 14টা দিনৰ পিছত এতিয়া আকৌ চন্দ্ৰযান 3ৰ লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান পুনৰ সাৰ পাবনে তাকে লৈ জল্পনা কল্পনা চলিছে ইছৰোত চন্দ্ৰপৃষ্ঠত পুনৰ হৈছে সূৰ্যোদয় এই সূৰ্যোদয় হোৱাৰ লগে লগেই আশাৰ বতৰা দেখিছে ইছৰোৰ বিজ্ঞানীসকলে সূৰ্যোদয় হোৱাৰ লগে লগেই ৰোভাৰ প্ৰজ্ঞান পুনৰ সাৰ পাই উঠাৰ সপোন দেখিছে ইছৰোৰ বিজ্ঞানীসকলে ৰোভাৰ প্ৰজ্ঞান যে যদি সাৰ পাই উঠে তেতিয়াহ'লে প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠত পুনৰ আৰম্ভ কৰিব নিজৰ অভিযান এয়া হ'ব ভাৰতৰ মহাকাশ বিজ্ঞানৰ গৱেষণাৰ ক্ষেত্ৰত এক যুগান্তকাৰী অধ্যায় কিন্তু সঁচাকৈ ৰোভাৰ প্ৰজ্ঞান সাৰ পাই উঠিবনে সঁচাকৈ লেণ্ডাৰ বিক্ৰমে পুনৰ নিজৰ কাম কৰিবনে এয়া হৈছে এক লাখটকীয়া প্ৰশ্ন ইছৰোৰ বিজ্ঞানীসকলে আশা কৰিছে যে ৰোভাৰ প্ৰজ্ঞান সাৰ পাই উঠিব সেই অনুযায়ী ৰোভাৰ প্ৰজ্ঞানৰ ছলাৰ পেনেল সূৰ্যমুখী কৰি ৰখা হৈছে ৰিচিভাৰ অন কৰি ৰখা হৈছে যি সময়তে সূৰ্যৰ ৰশ্মি ৰোভাৰ প্ৰজ্ঞানৰ সূৰ্য পেনেলত পৰিব সূৰ্যৰ সৌৰ শক্তিৰে ৰোভাৰ প্ৰজ্ঞান পুনৰ কাৰ্যক্ষম হৈ উঠিব পাৰিব বুলি বিজ্ঞানীসকলে আশা কৰিছে কিন্তু বাস্তৱত সেয়া নহ'বও পাৰে এয়া এক ক্ষীণ আশাহে কাৰণ 14 দিন যি পৰিৱেশত যি শীতল পৰিৱেশত ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম আছে সেই শীতল পৰিৱেশ অতিক্ৰমী ৰোভাৰ প্ৰজ্ঞান পুনৰ সাৰ পাই উঠাটো খুব সহজ নহয় চন্দ্ৰপৃষ্ঠৰ উষ্ণতা খুব অস্বাভাৱিক নিশাৰ সময়ত চন্দ্ৰপৃষ্ঠৰ উচ্চতা -200 ডিগ্ৰী চেলচিয়াছলৈ কমি যায় এনে প্ৰচণ্ড শীতত ৰোভাৰ প্ৰজ্ঞানৰ যন্ত্ৰপাতি ৰোভাৰ বিক্ৰমৰ যন্ত্ৰপাতি সুচল হৈ থাকিবনে নাই সেয়া হৈছে এক ডাঙৰ প্ৰশ্ন তাৰ বিপৰীতে চন্দ্ৰত যেতিয়া দিন হয় তেতিয়া হওক উষ্ণতা বাঢ়ি যায় প্ৰায় 130 ডিগ্ৰী চেলচিয়ালৈকে তাৰ বিপৰীতে চন্দ্ৰত যেতিয়া দিন হয় তেতিয়া উষ্ণতা বাঢ়ি যায় 130 ডিগ্ৰী চেলচিয়াছলৈকে গতিকে এনে অস্বাভাৱিক তাৰতম্য থকা উষ্ণতাক লৈ ৰোভাৰ প্ৰজ্ঞানৰ যন্ত্ৰপাতি কিমান কাৰ্যক্ষম হৈ থাকিব সেয়া এক ডাঙৰ প্ৰশ্ন ইয়াৰ লগতে আৰু এক সমস্যা আছে ৰোভাৰ প্ৰজ্ঞানৰ ৰোভাৰ প্ৰজ্ঞানত নাই আৰ এইচ ইউ হৈছে ৰেডিঅ' আইচ'টপ হিটিং ইউনিট ৰেডিঅ' আইচ'টপ হিটিং ইউনিট থাকিলে প্ৰজ্ঞানত থকা যন্ত্ৰপাতিসমূহ কাৰ্যক্ষম হৈ থাকিলেহেঁতেন কাৰণ আৰ এইচ ইউৰ দ্বাৰা যি শক্তি উৎপন্ন হ'লহেঁতেন যি তাপ উৎপন্ন হ'লহেঁতেন সেই তাপৰ জৰিয়তে ৰোভাৰ প্ৰজ্ঞানৰ যন্ত্ৰপাতিসমূহ সুকলমে থাকিলেহেঁতেন কিন্তু চন্দ্ৰযান 3ত প্ৰেৰণ কৰা ৰোভাৰ প্ৰজ্ঞানত আৰ এইচ ইউ নাই গতিকে এনে পৰিপ্ৰেক্ষিতত সূৰ্যৰ ৰশ্মি পৰিলেও সূৰ্যৰ শক্তি পালেও ৰোভাৰ প্ৰজ্ঞানৰ সকলো যন্ত্ৰপাতি পুনৰ কাৰ্যক্ষম হৈ উঠিবনে নাই সেয়া এক বৃহৎ প্ৰশ্ন হৈ পৰিছে ইছৰোৰ বিজ্ঞানীসকলৰ সন্মুখত ইমানৰ পিছতো ইছৰোৰ বিজ্ঞানীসকলে আশা কৰিছে যে সকলো সঠিকভাৱে আগবাঢ়িব ৰোভাৰ প্ৰজ্ঞানে পুনৰ সাৰ পাই উঠিব ৰোভাৰ প্ৰজ্ঞানে পুনৰ চন্দ্ৰপৃষ্ঠত বিচৰণ কৰিব তাৰ বাবে ইছৰোৰ নিয়ন্ত্ৰণ কক্ষৰ পৰা ইতিমধ্যে সকলো কাম কাজ আৰম্ভ কৰা হৈছে ৰোভাৰ প্ৰজ্ঞানক পুনৰ এক্টিভেট কৰাৰ কাৰণে কামাণ্ড দিবলৈ সাজু হৈছে ইছৰোৰ বিজ্ঞানীসকল সকলোৱে আশা কৰিছে ৰোভাৰ প্ৰজ্ঞানে পুনৰ চন্দ্ৰপৃষ্ঠত বিচৰণ কৰিব আৰু এটা নতুন অভিযানৰ বাবে নিজকে সাজু কৰিব উল্লেখ্য যে
14 জুলাইত উৎক্ষেপণ কৰা হৈছিল চন্দ্ৰযান 3 তাৰ পিছত 41 দিনৰ এক যাত্ৰা অতিক্ৰমী 23 আগষ্টত চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰমে অৱতৰণ কৰিছিল লেণ্ডাৰ বিক্ৰমে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিছিল যি অতি প্ৰত্যাহ্বানমূলক ঠাই এনে পৰিপ্ৰেক্ষিতত চন্দ্ৰযান 3ৰ মূল কাৰ্যসূচীৰ সময়সীমা আছিল 14 দিন ইতিমধ্যে চন্দ্ৰযান 3ৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমে তেওঁলোকক যিবোৰ দায়িত্ব ন্যস্ত কৰা হৈছিল সেই দায়িত্ববোৰ সম্পূৰ্ণৰূপে 100% পালন কৰিবলৈ সক্ষম হৈছে ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠত সালফাৰৰো আৱিষ্কাৰ কৰিছে যি সালফাৰ মানৱ জীৱনৰ বাবে বা জীৱকুলৰ বাবে অতি জৰুৰী ইতিমধ্যে চন্দ্ৰত অক্সিজেন থকাটো প্ৰমাণ হৈছে পানী থকাটো পানী থাকিব পাৰে পানীৰ অস্তিত্ব আছে সেয়া চন্দ্ৰযান 2ৰ প্ৰমাণ কৰি থৈছে গতিকে ৰোভাৰ প্ৰজ্ঞানে যদি পুনৰ এটা নতুন জীৱন লাভ কৰে পুনৰ যদি হাৰ পাই উঠে নতুন অভিযান আৰম্ভ কৰিব পাৰে সেয়া কেৱল ইছৰোৰ বাবেই নহয় সমগ্ৰ মানৱ জাতিৰ বাবেই হ'ব এটা নৱজাগৰণ এয়াই আশা কৰিছে ইছৰোৰ বিজ্ঞানীসকলে হাৰ পাই উঠিব ৰোভাৰ প্ৰজ্ঞান